সন্মুখত দেশৰ 73 সংখ্যক গণৰাজ্য দিবস দিল্লীৰ সমানে অসমতো পূৰ্ণ প্ৰস্তুতি খানাপাৰাত গণৰাজ্য দিবসৰ ব্যাপক কুচকাৱাজ দেশৰ 73 সংখ্যক গণৰাজ্য দিবসলৈ মাজত মাত্ৰ 4টা দিন বাকী তাৰ পূৰ্বে দেশৰ ৰাজধানী নতুন দিল্লীত চলিছে ব্যাপক প্ৰস্তুতি দিল্লীৰ সমান্তৰালকৈ অসমতো চলিছে এই বিশেষ দিনটোৰ প্ৰস্তুতি পৰ্ব সৌদিখে কৰা হৈছে কটকটীয়া নিৰাপত্তা ব্যৱস্থা এই দৃশ্য খানাপাৰা খেলপথাৰৰ প্ৰতিবছৰৰ দৰে এইবাৰো খানাপাৰাত ৰাজ্য চৰকাৰৰ উদ্যোগত কেন্দ্ৰীয়ভাৱে আয়োজন কৰা হৈছে গণৰাজ্য দিৱস শুকুৰবাৰে খানাপাৰাত গণৰাজ্য দিৱসৰ প্ৰস্তুতি পৰ্বৰ বুজ লয় মুখ্য সচিব বিষ্ণু বৰুৱা আৰক্ষী সঞ্চালক প্ৰধান ভাস্কৰ জ্যোতি মহন্তকে ধৰি উচ্চপদস্থ আৰক্ষী আমোলা বিষয়াসকলে গণৰাজ্য দিৱসক লৈ প্ৰস্তুতি তুংগত হৈছে খানাপাৰা খেলপথাৰত পূৰ্বৰ আৰম্ভপূৰ্ণ আয়োজনৰ বিপৰীতে এইবাৰ কেৱল অনুষ্টুপী আয়োজনেৰে অনুষ্ঠিত হ'ব গণৰাজ্য দিৱসৰ কাৰ্যসূচী কিন্তু খানাপাৰা খেলপথাৰত প্ৰৱেশৰ ক্ষেত্ৰত আহি পৰিব কেতবোৰ বিশেষ বাধ্যবাধকতা দুপালি ভেকচিন ল'লেহে প্ৰৱেশ কৰিব পাৰিব খানাপাৰা খেলপথাৰৰ গণৰাজ্য দিৱসৰ কাৰ্যসূচীত এইবাৰ গণৰাজ্য দিৱস উদযাপনত আছে কেতবোৰ কঠোৰ নীতি নিয়ম গণৰাজ্য দিৱসৰ কাৰ্যসূচীত নহ'ব সাংস্কৃতিক অনুষ্ঠান কেৱল সাতৰ পৰা আঠটা বাহিনীৰ পেৰদৰে খানাপাৰাত উদযাপন হ'ব গণৰাজ্য দিৱস তদুপৰি কভিড পৰিস্থিতিৰ বাবেও গ্ৰহণ কৰা হৈছে সতৰ্কতামূলক ব্যৱস্থা দুপালি ভেকচিন নল'লে প্ৰৱেশ নিষিদ্ধ গণৰাজ্য দিৱসৰ কাৰ্যসূচীত বাধ্যতামূলক হ'ব মাস্ক পৰিধান অৱশ্যে সাধাৰণ লোকৰ প্ৰৱেশত নাই বাধা সংবাদ মাধ্যমৰ আগত এই কথা সদৰি কৰে ডিজিপি ভাস্কৰ জ্যোতি মহন্ত আৰু কামৰূপ মহানগৰ জিলা উপায়ুক্ত পল্লৱ গোপাল ঝাই প্ৰটকলৰ ভিতৰত আগৰবাৰ কৰাৰ নিচিনাকৈ ঠিক হ'ব ছ'চিয়েল ডিষ্টেন্সিং মেইনটেইন কৰি মানুহখিনি বহিবলৈ অনুৰোধ কৰা হৈছে তেওঁ ইনভাইট কৰিবলৈ দিওঁতেই যে ডাবল ভেকচিন লৈ পেলাই অহাসকলক মানে এনছিয়'ৰ কৰিবলৈ কোৱা হৈছে যাক যাক আমন্ত্ৰণ কৰা হৈছে কালচাৰেল কণ্টিনজেণ্ট নাই আহিবলৈ দিয়া হৈছে জেনেৰেল পাব্লিকক মানুহো আমি 1500ত লিমিট কৰিম ইয়াত আৰু আমি সকলোৱে মানুহ যাক আমি ইনভিটেশ্যন দিছোঁ বা আমাৰ যে ওলাইছে তাত আমি ডাবল ভেকচিনেশ্যন হওক তাৰ এটা ইনষ্ট্ৰাকশ্যনো ৰাখিছোঁ যাতে এভৰি ওৱান এটেণ্ডিং শ্বুড বি ডাবল ভেকচিনেটেড প্ৰিপেৰেশ্যনছ চলি আছে ছিকিউৰিটি পইণ্ট অফ ভিউতো পুলিচ নিজে ফালে পৰা ভালকৈ চায় আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে লগতে গণৰাজ্য দিৱসক লৈ সকলো জিলাৰ আৰক্ষী অধীক্ষকক সষ্টম হোৱাৰ নিৰ্দেশ দিয়াৰ কথা উল্লেখ কৰে পূৰ্বৰ দৰে এইবাৰো নিৰাপত্তাৰ দিশ সুনিশ্চিত কৰি গণৰাজ্য দিৱস সুকলমে পাৰ হোৱা আশা প্ৰকাশ কৰিছে ডিজিপি মহন্তই যিখিনি সাৱধানতা ল'বলগীয়া হৈ আছে ল'ব লাগে আমাৰ এনেকুৱা অসম নিচিনা ৰাজ্যখনত সেইখিনি সাৱধানতা ল'বলৈ সকলো এছ পিকে ইতিমধ্যে সষ্টম কৰি দিয়া হৈছে আমি ভাবোঁ ভালকৈ যাব গণৰাজ্য দিৱস মুঠৰ ওপৰত গণৰাজ্য দিৱস উদযাপনক লৈ এতিয়া এইদৰেই সাজু হৈছে ৰাজ্যৰ প্ৰশাসন সমান্তৰালকৈ চলিছে আৰক্ষী অৰ্ধসামৰিক বাহিনী এন চি চি বীৰাংগনা আদিৰ পেৰেডৰ অনুশীলন নতুন দিল্লীৰ পৰা ৰীমা শৰ্মাৰ সহযোগত ভিডিঅ' জাৰ্নেলিষ্ট বনজিতৰ সৈতে দীপাংকৰ কলিতাৰ ৰিপৰ্ট দ্য নিউজ প্লাছ